নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এ পি এছ চিৰ চি চি ই 2020ৰ 331টা পদ ইতিমধ্যে মুকলি হৈছে আৰু ইয়াৰ কাৰণে বৰ্তমান ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া এটি আৰম্ভ হৈছে, কিন্তু সম্পূৰ্ণ এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই। তো এতিয়া আপোনালোকে আপোনালোকৰ ইমেইল আই ডি আৰু মোবাইল নাম্বাৰ দি নামটো এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত ৰেজিষ্টাৰ কৰি ল'ব পাৰিব। তো ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে আহিব আৰু ইয়াতে একেবাৰে তলত লিংকটো দি দিয়া হৈছে। তো অফিচিয়েল এপ্লিকেশ্যনত ইয়াতে ক্লিক কৰিব আৰু ইয়াতে এ পি এছ চি ৰিক্ৰুইটমেণ্ট ডট ইন এই ৱেবছাইটটোলৈকে আপোনাক ৰিডাইৰেক্ট কৰা হ'ব, যিটো এ পি এছ চিৰ ৱেবছাইট হয়। তো ইয়াতে চাওক, ইয়াতে প্ৰথমতে কৈছে লগ ইন কৰাৰ কাৰণে। যদি আপুনি এতিয়ালৈকে নাম ৰেজিষ্টাৰ কৰা নাই এ পি এছ চিৰ ৱেবছাইটত, তেনেহ'লে ৰেজিষ্টাৰ হিয়াৰত ক্লিক কৰিব। তাৰপাছত আপোনাৰ ফুল নেম, ইমেইল এড্ৰেছ, ফোন নাম্বাৰ, পাছৱৰ্ড, তাৰপাছত পাছৱৰ্ডটো কনফাৰ্ম কৰিব। এই পাছৱৰ্ডটো কিন্তু আপুনি ৰাখি থ'ব লাগিব। তাৰপাছত গোটেইখিনি বহোৱাৰ পিছত আপুনি জেনেৰেট অ' টি পিত ক্লিক কৰি দিব। ক্লিক কৰি দিলে আপোনাৰ মোবাইল নাম্বাৰটোলৈকে এটা অ' টি পি যাব, সেই অ' টি পিটো ইয়াতে বহুৱাই দিব। বহুৱাই দিয়াৰ পিছত ইয়াতে যিটো কেপচা আপুনি দেখিবলৈ পাব, ইয়াতে মোটাটো বেলেগ আহিছে, সকলোটাতে বেলেগ আহে, এই কেপচাটো বহুৱাই ৰেজিষ্টাৰত ক্লিক কৰিব। আৰু আপোনালোকে এ পি এছ চিৰ কাৰণে জি এছ ছেকশ্যনৰ কাৰণে এই কিতাপখন সোনকালে কিনি ল'ব। ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। 709 টকাত আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব, সোনকালে অৰ্ডাৰ কৰি ল'ব। তো এইখন যথেষ্ট ধুনীয়া কিতাপ আৰু যথেষ্ট পেজ আছে এই কিতাপখনত, প্ৰায় 960টা পেজ আছে আৰু সকলোবিলাক টপিক ইয়াতে ধুনীয়াকৈ কভাৰ কৰা আছে। এ পি এছ চিৰ যিটো নতুন চিলেবাছ, সেই অনুসৰি 5টা জেনেৰেল ষ্টাডিজৰ টপিকবিলাকো ইয়াতে কভাৰ কৰা আছে। লগতে যিটো নতুন চিলেবাছ সেইটোৰ কথা কৈছে। ইউ পি এছ চি লেভেলৰ যি 4খন জেনেৰেল ষ্টাডিজৰ পেপাৰ থাকে তাৰেও টপিক কভাৰ কৰা আছে ইয়াতে, যিহেতু বৰ্তমান প্ৰায় চেমেই হৈছে। তো আপোনাৰ ৰেজিষ্টাৰ কমপ্লিট হোৱাৰ পিছতে আপোনাক লগ ইন কৰিব দিব। আপোনাৰ যিটো ইমেইল আইডিৰে এইমাত্ৰ ৰেজিষ্টাৰ কৰিলে, সেই ইমেইল আইডিটো ইয়াত বহুৱাই দিয়ক আৰু যিটো পাছৱৰ্ড আপুনি বনালে সেই পাছৱৰ্ডটো ইয়াতে দিয়ক। তাৰপাছত ইয়াৰ কেপচাৰটো ইয়াতে বহুৱাই লগ ইন মাৰক। তো লগে লগে আপোনাৰ ইয়াতে আপোনাৰ নামত ইয়াতে নামটো থাকিব আপোনাৰ, আৰু এপ্লাই কৰাৰ কাৰণে এ পি এছ চি বৰ্তমান যিটো খোল খাব সেইটো ইয়াতে এপ্লাই অপশ্যনটো যেতিয়া উঠিব তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰা ইনষ্ট্ৰাকশ্যন বা সকলোখিনি ইয়াতে আছে, ইনষ্ট্ৰাকশ্যন টু ফিল আপ, এপ্লিকেশ্যন প্ৰচেছ টু এপ্লাই, সকলোবিলাক আছে, এইবিলাক চাই ল'ব পাৰিব আপোনালোকে। তো এতিয়ালৈকে বৰ্তমান 12 বাজিছে প্ৰায়, আজি 9 তাৰিখে, তো এতিয়ালৈকে খোল খোৱা নাই এই লিংকটো খোল খাব অহাকালিৰ পৰা। তো আপোনালোকে আজিয়ে এই ৰেজিষ্ট্ৰেশ্যনখিনি কৰি থ'লে অকণমান সুবিধা হ'ব। আৰু এতিয়া চাওক কি কি লাগিব, আপোনালোকে আজিয়েই সাজু কৰি থৈ দিব পাৰে। বিশেষকৈ পাছপৰ্ট ফটোখন লাগিব, মিনিমাম 20 KB হ'ব লাগিব আৰু মেক্সিমাম 200 KBৰ ভিতৰত হ'ব লাগিব। তো আপোনালোকে প্ৰায় 50 KBমান কৰি ল'ব পাছপৰ্ট ফটোখন। ছিগনেচাৰটো আপোনালোকে বনাই ল'ব 10-200 KBৰ ভিতৰত, 50-40 KB তেনেকুৱা ধৰণৰ কৰি ল'লেই হৈ যাব। তো বন্ধু বান্ধৱীসকলে এইখিনি নিশ্চয় কৰি ল'ব এতিয়া। আৰু লগতে মই যিখন কিতাপ আপোনালোকক দেখুৱাইছোঁ সেইখন সোনকালে কিনি ল'ব, ষ্টক সীমিত আছে আৰু ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনিব, আপোনালোকে 709 টকাতে পাব তেতিয়াহ'লে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।